Hello friends, welcome back to our channel. আজি পুনৰবাৰৰ বাবে মই আপোনালোকক আমাৰ এই চেনেল নৰ্থ ইষ্ট ব্লগাৰ্ছলৈ স্বাগতম জনাইছো। আজি আমি আকৌ ফাস্টেগৰ বিষয়ে কিছু জৰুৰী কথা জানিম, কিন্তু যিসকলে আপোনালোকৰ ভিতৰত আমাৰ ফাস্টেগৰ প্ৰথম ভিডিঅটো চোৱা নাই তেখেতসকলৰ কাৰণে ওপৰত মই এটা সাজেষ্টেড লিংক দিছো, যেটো আপোনালোকে টাচ কৰিলে আমাৰ ফাস্টেগৰ প্ৰথম ভিডিঅটোলৈ যাব পাৰিব আৰু সেই ভিডিঅটোত থকা সকলোখিনি জৰুৰী কথা আপোনালোকে জানিব পাৰিব। আৰু এই ভিডিঅটোত আমি ফাস্টেগ একাউণ্ট কৰাৰ পিছত কিখিনি কথা জানিব লাগে আৰু আপোনালোকৰ মাজৰে বহু কেইজন মানে মোক কেইবাটাও প্ৰশ্ন সুধিছে, যেটো উত্তৰ দিয়া মই খুব জৰুৰী বুলি ভাবিছো। তো সেই প্ৰশ্নখিনিক লগত লৈ আজি আমি লগতে কেইবাটাও আৰু নতুন কথা জানিম আহক। মই আপোনালোকক মোৰ প্ৰথম ভিডিঅটোত কৈছিলোঁ যে মই মোৰ ফাস্টেগ একাউণ্ট গাড়ীখনৰ কাৰণে ফেডাৰেল বেংকত খুলিছোঁ। তো আপোনালোকক মই জনাবলৈ পাই সুখী হৈছোঁ যে মোৰ এই ফাস্টেগৰ ফেডাৰেল বেংকৰ এই একাউণ্টৰ বস্তুখিনি আহিলে। এইটো আচলতে একাউণ্ট নহয়, মই আপোনালোকক প্ৰথম ভিডিঅটোতো কৈছিলোঁ এইটো এটা ৱালেট। তো এই ফাস্টেগৰ ৱালেটৰ মোৰ এই বস্তুখিনি আহি পালে। ইয়াৰ ভিতৰত মোৰ আছিল এটা ফাস্টেগৰ ষ্টিকাৰ আৰু এখন জৰুৰী কিছুমান কথা জানিবলগীয়া এখন লিফলেট। তো এই কথাখিনি লৈ আগবঢ়াৰ আগতে আহক মই ফাস্টেগৰ ষ্টিকাৰটো মোৰ গাড়ীত কেনেকৈ লগালোঁ আৰু কি ধৰণে কোন জেগাত লগালে আপোনালোকেও সুবিধা অনুভৱ কৰিব এবাৰ চাওঁ। গাড়ীখনলৈ যাওঁ আহক। এইখন আমাৰ গাড়ী। আপোনালোকক দেখুৱাওঁ মই ফাস্টেগৰ ষ্টিকাৰটো গ্লাছখনৰ কোন জেগাত লগোৱা হৈছে ভিতৰ ফালৰ পৰা। এইটো চক একদম মাজত লগোৱা হৈছে। এই ষ্টিকাৰটো মাজত লগালে ড্ৰাইভিঙৰ সময়ত কোনো ডিসকমফৰ্ট ফিল নকৰে ড্ৰাইভাৰে। ভিতৰৰ পৰা চাওঁ আহক। এইটো হ'ল আমাৰ ফাস্টেগৰ ষ্টিকাৰটো আৰু এই ষ্টিকাৰটো মই আমাৰ বেক ভিউ মিৰৰৰ বেক সাইডে ভিতৰ ফালৰ পৰা এটা সেন্টাৰ পজিশনত লগাইছো, যেটো একচুয়ালি এটা ৰিকমেন্ডেড প্লেস হয় সো দ্যাট ড্ৰাইভাৰ যিজনে ইয়াত গাড়ীখনত বহি পেলাই গাড়ীখন চলায় তেখেতে যাতে গাড়ীখন চলাওঁতে ষ্টিকাৰটো কোনো ফালৰ পৰা নেদেখে আৰু তেওঁৰ যাতে কোনো অবষ্ট্ৰাকশন নহয়। এইবিটা ষ্টিকাৰ পুৰণা ষ্টিকাৰ যিটা গাড়ীখনৰ লগত লাগি আহিছিলে, ইয়াত বহাজনে হয়তো এই ষ্টিকাৰটোৰ কাৰণে বহুত অসুবিধা অনুভৱ কৰে, তাত বহি পেলাই চালে গম পোৱা যায়। সো এইটো এটা ৰিকমেন্ডেড প্লেস দিয়া হৈছে যাতে চলোৱাজনে দেখি নাপায় ষ্টিকাৰটো আৰু বাহিৰৰ পৰা ডিটেকশন কৰোঁতে যাতে স্ক্যানাৰটোৱে গাড়ীখনৰ গ্লাছৰ সেন্টাৰতে বস্তুটো পায়। তো আপোনালোকে দেখিলে আসলতে গাড়ীখনৰ ভিতৰত গ্লাছত কোন জেগাত ষ্টিকাৰটো লগালে ড্ৰাইভিঙত অসুবিধা নহয় আৰু ড্ৰাইভাৰজনে ড্ৰাইভিং কৰি থকা সিটৰ পৰা বহি সেই ষ্টিকাৰটো নেদেখে, সো অবষ্ট্ৰাকশনটো ফিল নকৰে। সো ইটস এ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট যেটো আমি একচুয়ালি মানি পেলাই ষ্টিকাৰটো লগাব লাগে। আৰু আপোনালোকৰ ভিতৰৰে কেইবাজনেও মোক এই প্ৰশ্নটো কৰিছে যে আমিতো গাড়ীখন কিনোতে আমাৰ গাড়ীখনত কিন্তু এটা ফাস্টেগৰ ষ্টিকাৰ লাগি আহিছিল, এটো জানো এতিয়া ভ্যালিড হৈ আছে, আমি এটোৱেদি কাম চলাব পাৰিমনে? একচুয়ালি বস্তুটো তেনেকুৱা নহয় যে ভ্যালিড বা ইনভ্যালিড। আসলতে আপুনি জানিব লাগিব, আপুনি যে সেই গাড়ীখন য'ৰ পৰা কিনিছিলে তালে যাব লাগিব, তেখেতসকলক গৈ সুধিব লাগিব যে তেখেতসকলে গাড়ীখন কিনোতে আপোনাক ফাস্টেগৰ একাউণ্টটো কোন কোম্পানীৰ পৰা লগাই দিছিলে বা কোন বেংকৰ জৰিয়তে লৈ পেলাই লগাই দিছিলে। আৰু সেই পাৰ্টিকুলাৰ জেগালে আপুনি আকৌ দুনাই যাব লাগিব, সেই কোম্পানীটোলে বা সেই বেংকটোলে গৈ পেলাই আপুনি তাত নিজৰ ফাস্টেগ একাউণ্টৰ ডাটা ডিটেইলছখিনি যদিহে ডিলাৰৰ পৰা পায় তো আপুনি তাত খবৰ কৰিব লাগিব। আৰু আপুনি যদি গম পায় যে আপোনাৰ একাউণ্টটো তাত সুকলমে আছে তো তাত এক্টিভেট কৰি পেলাই আপুনি পুনৰ চলাব পাৰে। কিন্তু যদি আপুনি কোনো ডাটা ডিটেইলছ বিচাৰি নাপায় প্লাস ডিলাৰেও আপোনাক কোনো আপোনাৰ একাউণ্টৰ ডিটেইল দিব নোৱাৰে, তেনেকুৱা ক্ষেত্ৰত আপোনাৰ গাড়ীত লাগি থকা সেই ষ্টিকাৰটো কোনো ধৰণৰ কামৰ ষ্টিকাৰ নহয় বুলি মই ক'ব বিচাৰোঁ। কাৰণ সেইকাৰণে আপুনি আকৌ নতুনকৈ এটা একাউণ্ট খুলিব লাগিব।
কাৰণ আপুনি যদি একাউণ্টৰ ডাটা ডিটেইলটোৱে নাপায় ৱালেটটো আপুনি ৰিচাৰ্জ কৰিব কেনেকৈ বা এক্টিভেট কৰিব কেনেকৈ আৰু দ্বিতীয়তে জানিবলগীয়া কথা এটা থাকে যে কেতিয়াবা আমি ফাষ্টেগ একাউণ্টটো লাগি থকাৰ পিছতো যদি আমি গৈ পেলাই টোল প্লাজাত গৈ ৰখোঁগে আৰু তেখেতসকলৰ সেই স্কেনাৰটো যদি বেয়া হৈ থাকে ৱালেটৰ ষ্টিকাৰটো লাগি থকাৰ পিছতো আমি কেছ পে' কৰিবলগীয়া হ'ব পাৰে আৰু কেতিয়াবা হয়তো এনেকুৱা হ'ব পাৰে ধৰক স্কেনাৰটোৱে স্কেনিং কৰি পেলাই আপোনাৰ ৱালেটৰ পৰা পইচাটোতো কাটি লৈ গ'ল কিন্তু সেই টোল প্লাজাটোৰ কম্পিউটাৰটোত আপডেট হোৱা নাই তেনেকুৱা ক্ষেত্ৰত কিমান দেৰি টোল প্লাজাটোৱে আপোনাক ৰখাই থ'ব বিনিময়ত আপুনি টোল প্লাজাক আকৌ কেছ দি পেলাই পাৰ হ'বলগীয়াত পৰিব পাৰে বা তেনেকুৱা ঘটনা আপোনাৰ লগত ঘটিব পাৰে য'ত আপুনি ডবল পইচা দিছে মন কৰিব এটা পইচা আপোনাৰ ৱালেটৰ পৰা কাট খালে কিন্তু আপডেট নোহোৱাৰ কাৰণে আপুনি কেছ পইচা দি পাৰ হ'বলগীয়া হৈছে তেনেকুৱা কণ্ডিশ্যনত আপুনি ৱালেটটো য'ৰ পৰা লৈছিলে সেই তাত গৈ পেলাই ৰিফাণ্ডৰ কাৰণে আপুনি এটা কমপ্লেইন লজ কৰিলে আপুনি ৰিফাণ্ডটো পাই যাব প্ৰভাইডেড সেই কেছ পইচা দিয়া ৰচিদখন আপুনি তাত ছাবমিট কৰিব লাগিব ঠিক একেধৰণে যি ধৰণে আমি কেতিয়াবা এটিএমৰ পইচা ডবল কাট খাই গ'লে বেংকত গৈ কমপ্লেইন কৰোঁ আৰু বিনিময়ত 48 ঘণ্টা বা 72 ঘণ্টাৰ ভিতৰত পইচাটো আমি ঘূৰাই পাওঁ ঠিক সেয়া একেধৰণে আপুনি ইয়াতো কৰিব লাগিব আৰু যিসকলে এই ৱালেটটো পেটিএম এয়াৰটেল যেনেকৈ আজিকালি এতিয়া ফেচবুকতো পোৱা গৈছে তেখেতসকলৰ পৰা যদি লয় বা তেনেকুৱা এটা কনচাৰ্ণ অথৰিটিৰ পৰা যদি আপোনালোকে লয় কিছু ক্ষেত্ৰত আমি অকণমান সাৱধান হ'ব লাগিব সাৱধান এইটো কাৰণেই হ'ব লাগিব যে কিছুমান ক্ষেত্ৰত আমি বেংকৰ পৰা ক্ৰয় কৰাৰ তুলনাত আপোনালোকে অকণমান বেছি কেয়াৰফুল থাকিব লাগিব দুটা বা তিনিটা ক্ষেত্ৰত ফাৰ্ষ্ট অফ অল বেংকটো এটা ইজি এপ্ৰ'চ হয় য'ত মই যাব পাৰিম বা টোল প্লাজাটো এটা ইজি এপ্ৰ'চ য'ত গৈ আপুনি সুধিব পাৰিব কাইলৈ কিবা এটা প্ৰব্লেম হ'লে যে মোৰ এইটো একাউণ্টটো কোন বেংকৰ পৰা দিছিলা বা এইটো কাৰ সহায়ত মোক লৈ দিছিলা কিন্তু যাৰেই নহওক ছাপ'জ পেটিএম হ'ল বা এয়াৰটেল হ'ল বা ফেচবুক হ'ল মই নাম লোৱাৰ কাৰণে বস্তুটো সেইটো বেয়া বুলি মই নাই কোৱা মই এই কথাটো ক'ব বিচাৰিছোঁ যে সেই তেখেতসকলৰ পৰা ল'লে দুই তিনিটা কথা আমি বেছিকৈ ধ্যান দিব লাগিব এক নম্বৰ তেখেতসকলৰ টোল ফ্ৰী ফোন নম্বৰ কি আছে যাতে আমাৰ যদি এনেকুৱা কিছুমান প্ৰব্লেম হয় যিবিলাকৰ কাৰণে আমি তেখেতসকলক কাইলৈ কণ্টেক্ট কৰিব লাগে তে সেই আমি নম্বৰকেইটা ক'ত পাম কেনেকৈ আমি তেখেতসকলক কণ্টেক্ট কৰিম কথাটো চাবলৈ গ'লে তেনেই সৰু কিন্তু বহুত গুৰুত্বপূৰ্ণ কথা কাৰণ আমাৰ যদি কণ্টেক্ট নাম্বাৰটো নাথাকে হাতত কাইলৈ এনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ হ'লে বা ডাবল পে'মেণ্ট যদি আমাৰ কাট খায় বা কিবা এটা যদি অন্য প্ৰব্লেম হয় আমাৰ এপ্ৰ'চ কৰিবলৈ জেগাটো বা বাটটো নাথাকে আৰু কিছুমান কথা আমি জানিব লাগিব যদিহে আমি তেনেকুৱা কনচাৰ্ণ অথৰিটিবিলাকৰ পৰা য'ত ধৰি লওক এডভাৰটাইজমেণ্ট যেনেকৈ ফেচবুকত আজি দি আছে যে আপোনালোকে আমাৰ পৰাও কিনক সেই এডভাৰটাইজমেণ্টৰ জৰিয়তে বা অন্য বেলেগ কোম্পানীৰ পৰা যদি আমি ফাষ্টেগৰ একাউণ্টৰ কাৰণে এপ্লাই কৰি ফাষ্টেগৰ ষ্টিকাৰটো আমি আনো বা লওঁ তেনেকুৱা ক্ষেত্ৰত আমি আৰু কেয়াৰফুল হ'ব লাগিব কাৰণ কেলৈ এনেকুৱা কেছো শুনা পোৱা গৈছে বা এনেকুৱা ঘটনা আজিৰ তাৰিখত আছে য'ত তেনেকুৱা ধৰণৰ পৰা কিনাৰ পিছত ডাবল ষ্টিকাৰ তেখেতসকলে উলিয়াইছে একেটা নম্বৰতে য'ত বিনিময়ত আপোনাৰ ওচৰত ধৰি লওক আপোনাৰ ষ্টিকাৰটো আছে কিন্তু আপুনি ক'লৈকো মুভ কৰা নাই গাড়ী আপোনাৰ ঘৰত আছে কিন্তু আপোনাৰ একাউণ্টৰ পৰা পইচা কাট খাই যায় আৰু সেইটো কিয় হৈছে ধৰি লওক আপোনাৰ নম্বৰেৰে একেধৰণৰ একে ষ্টিকাৰ এটা বেলেগ এখন গাড়ীত লাগ খাই পেলাই বেলেগ জেগাত ভাৰতৰ অন্য জেগাত চলি আছে তেনেকুৱা ঘটনা এটা হৈছে তেনেকুৱা ঘটনাৰ ওপৰত কেছ আজিও চলি আছে আৰু এইবিলাক সৰু সৰু কথা আচলতে যেনেকৈ মই মোৰ ফাৰ্ষ্ট ভিডিঅ'টোতো এটা কথা কৈছিলোঁ যে ছাৰ্ভিচিঙত যদি আপুনি যায় আপোনাৰ ষ্টিকাৰটো হয়তো কোনোবাই খুলি পেলাই গাড়ীখনৰ পৰা উলিয়াই নিজৰ গাড়ীখনটো লগাব পাৰে চ' কেয়াৰফুল হোৱাটো আমি জৰুৰী চ' মই এটা কথাই ক'ব বিচাৰোঁ লাগিলে আপুনি পেটিএমৰ পৰা লওক এয়াৰটেলৰ পৰা লওক বা যিকোনো কোম্পানীৰ পৰা নলওক কিয় বা ফেচবুকত দিয়া এডভাৰটাইজমেণ্টৰ কনচাৰ্ণ অথৰিটিসকলৰ পৰা লওক বা বেংকৰ বাহিৰে অন্য য'ৰ পৰাই নলওক আপুনি মই এটা কথাই ক'ব বিচাৰোঁ যে নিজৰ একাউণ্ট যিটো আপোনালোকৰ থাকে বেংকত সেই একাউণ্টটোৰ লগত আপুনি লিংক নকৰাব চ' ডেট যাতে অটো ৰিনিউৱেল অপশ্যনছটো তাত নাথাকে বা 200 বা 300 টকা থাকিলে আৰু তেনেকুৱা কিবা এটা ঘটনা ঘটিলেও যাতে আপোনাৰ গাত নালাগে আপুনি নতুন আকৌ এটা কৰি ল'ব পাৰিব কিন্তু যদি আপোনাৰ বেংকৰ একাউণ্টৰ লগত লিংক হৈ থাকে আপোনাৰ বেংকৰ একাউণ্টটো যদি অটো ৰিচাৰ্জৰ অপশ্যনটো অন হৈ থাকে আপোনাৰ বেংকৰ একাউণ্টটো লিংক হৈ থাকিলে আপুনি গম নোপোৱাকৈ হয়তো তেনেকুৱা ঘটনা ঘটিবও পাৰে তো এই কথাখিনি গুৰুত্ব সহকাৰে ল'বলগীয়া কথা
সো প্ৰথম কথা হ'ল বেংকৰ বাহিৰে অন্য অথৰিটিৰ পৰা ল'লে আপুনি কেয়াৰফুল থাকিব যাতে আপুনি টোল ফ্ৰী নাম্বাৰটো কালেক্ট কৰিবলৈ নাপাহৰে আৰু নিজৰ একাউণ্টটো যাতে লিংক নকৰায় তেনেকুৱা ক্ষেত্ৰত আপুনি বহুখিনি অসুবিধাৰ পৰা বাচি থাকিব পাৰিব আৰু কেতিয়াবা এনেকুৱাও হ'ব পাৰে ধৰি লওক আপোনাৰ ফাষ্টেগ ৱালেটত যথেষ্টখিনি পইচা আছে আপুনি গৈ পেলাই এটা টোল প্লাজাত ৰখিলেগে কিন্তু টোল প্লাজাটোৰ স্কেনাৰটো হয়তো বেয়া হৈ আছে আৰু আপোনাৰ একাউণ্টটো ৰিড লোৱা নাই আপোনাৰ ষ্টিকাৰটোৰ পৰা RFIDটো তেখেতসকলে ডিটেক্ট কৰিব পৰা নাই বিনিময়ত আপোনাৰ পইচা কাট খোৱা নাই তেনেকুৱা ক্ষেত্ৰত আপুনি কেছ পইচা দি যাবলগীয়া হ'ব পাৰে সো এইটো নহয় যে আমি এই ফাষ্টেগৰ একাউণ্টটো খুলি ৱালেটৰ যোগেদি ৰিচাৰ্জ কৰি ষ্টিকাৰটো গাড়ীত লগাই থ'লে আমি কেছ পইচা কেতিয়াও দিব নালাগে তেনেকুৱা এটা কণ্ডিশ্যন নহয় পৰিস্থিতি অনুযায়ী কেতিয়াবা হয়তো আমি দিবলগীয়াত পৰিবও পাৰোঁ আৰু মোৰ বন্ধু এজনে মোক এই কথাটো সুধিছিলে ধৰি লওক মই ফাষ্টেগ একাউণ্ট লগাইছোঁ মোৰ গাড়ীত আৰু কালি কিবা কাৰণত সেই একাউণ্টটো লাগি থকাৰ পিছত মই গাড়ীখন বেচিবলগীয়া হ'ল তো তেনেকুৱা ক্ষেত্ৰত মোৰ ফাষ্টেগ একাউণ্টটো মই কি কৰিম ইয়াত এটা সিম্পল উত্তৰ এটাই যে যদিহে তেনেকুৱা ক্ষেত্ৰত আপুনি আপোনাৰ গাড়ী এখন কেতিয়াবা বেচিবলগীয়াত পৰে আৰু তাত ফাষ্টেগৰ একাউণ্টটো লাগি থাকে তো যি ধৰণে আমি আমাৰ ATM কাৰ্ড কেতিয়াবা ব্লক কৰাওঁ ঠিক সেই ধৰণে আপুনি য'ৰ পৰা ফাষ্টেগ একাউণ্টটো লৈছে যিটো সাইটৰ পৰা লৈছে বা যিটো বেংকৰ পৰা লৈছে তাত টেগ মেনেজমেণ্টৰ আপুনি অপশ্যন পাব টেগ মেনেজমেণ্টৰ অপশ্যনত গৈ পেলাই আপুনি OTPৰ জৰিয়তে আপোনাৰ সেই পাৰ্টিকুলাৰ ফাষ্টেগৰ ৱালেটটো আপুনি ব্লক কৰিব পাৰে যিটোৰ কাৰণে আপোনাৰ তাত থকা বেলেন্সটো থাকি যাব আপোনাৰ একাউণ্টতে আৰু যেতিয়াই আপুনি নতুন গাড়ী এখন ল'ব লৈ পেলাই তালে যেতিয়া আপুনি সেই একাউণ্টৰ যোনটো লিংক কৰাই পেলাই নতুন এটা টেগ ল'ব তেতিয়া আপোনাৰ সেই বেলেন্সটো নতুন টেগটোলৈ ট্ৰান্সফাৰ হৈ গুচি যাব তো আপোনাৰ পইচা আপোনাৰ হাততে থাকিব আপুনি সেই পইচাৰ সৈতে ৱালেটৰ সেই ষ্টিকাৰটো লাগি থকা গাড়ীখন কাবাক দি দিলেও আপুনি বিপদৰ সন্মুখীন নহয় সিমিলাৰলি যেনেকৈ আপুনি আপোনাৰ কাৰ্ড ব্লক কৰে তেনেকৈ আপুনি ৱালেটটো ব্লক কৰি পেলাই এমাউণ্টটো ট্ৰান্সফাৰ কৰিব পাৰে নতুন এটালৈ আৰু কেতিয়াবা এনেকুৱা পৰিস্থিতিও হ'ব পাৰে আমাৰ যে ধৰি লওক আমাৰ ঘৰত এখনতকৈ বেছি গাড়ী আছে দুখন বা তিনিখন গাড়ী আছে বা চাৰিখন গাড়ী আছে তেনেকুৱা ক্ষেত্ৰত আমি ফাষ্টেগৰ কেইটা ৱালেট খুলিব লাগিব বা আমাৰ ফাষ্টেগৰ ৱালেট প্ৰতিখন গাড়ীৰ কাৰণে বেলেগ বেলেগ হ'ব লাগিব নেকি বেলেগ বেলেগ ফোন নাম্বাৰ লাগিব নেকি আসল কথাটো হ'ল যে আপুনি ফোন নাম্বাৰ একেটাৰ আণ্ডাৰতে একেটা ৱালেটৰ আণ্ডাৰতে আপুনি বেলেগ বেলেগ গাড়ীৰ কাৰণে বেলেগ বেলেগ নম্বৰ আপুনি টেগ এপ্লাই কৰিব পাৰে প্ৰভাইডেড এটাই কথা আপোনাৰ ৱালেটত গাড়ী যিমানখন আছে সেই এখন গাড়ীৰ যেনেকৈ সিকিউৰিটি এমাউণ্টটো 200 rupees হয় তেনেকৈ গোটেইকেইখন যদি আপোনাৰ 4খন গাড়ী আছে তাহলে আপুনি মিনিমাম 800 টকা সিকিউৰিটি এমাউণ্ট আপোনাৰ দিব লাগিব প্লাছ গোটেইকেইখন গাড়ীৰ অহা যোৱাৰ যিটো ৰুট হয় সেই ৰুটত যিটো টোল গেট থাকে সেইমতে যিটো এমাউণ্ট হয় তাৰ সাৰপ্লাস পইচা সিমান আপোনাৰ একাউণ্টত থাকিব লাগিব আপোনাৰ সেই ৱালেটটোত সিমানখিনি পইচা থাকিব লাগিব যাতে ধৰি লওক এখন গাড়ী যদি দুবাৰো পাৰ হয় 3 নম্বৰ গাড়ীখন পাৰ হওঁতে যাতে আপোনাৰ টেগ বেলেন্সটো খতম নহয় এই কথাবিলাক বহুত গুৰুত্বপূৰ্ণ কথা এইবিলাক সৰু সৰু কথা যদিও আমি মানি চলিবলগীয়া কথা আৰু এই কথাখিনি মানি চলিলে মই ভাবো আপোনালোকেও কেতিয়াও কোনো ধৰণৰ অসুবিধাত নপৰে এই ফাষ্টেগৰ ৱালেটৰ ব্যৱহাৰ কৰাৰ সত্ত্বেও আৰু আশা কৰিছো এই কথাখিনি আপোনালোকৰ কাৰণে যথেষ্ট সহায়ক হ'ব বুলি আৰু এই ভিডিঅ'টি আজি ইমানতে শেষ কৰাৰ আগতে এটা গুৰুত্বপূৰ্ণ কথা মই আপোনালোকক ক'ব বিচাৰো কাৰণ এই মাৰ্কেটত ঘূৰি থাকোতে মই দেখিছো বহুতে ফাষ্টেগৰ একাউণ্টটো খুলি দিয়াটো এটা ব্যৱসায় হিচাপে লৈছে আৰু খুদিলে কয় আহক আপোনালোকৰ ফাষ্টেগৰ একাউণ্টটো মই খুলি দিম আপোনালোকে মোৰ ইয়াৰ পৰা খোলক বিনিময়ত তেখেতসকলে 200-300 টকা এক্সট্ৰা চাৰ্জ কৰে চাব এই কথাষাৰ তেখেতসকলে জেনুইনে দিব আপোনাক ফাষ্টেগ দ্যাট ইজ 101% গ্যাৰান্টেড যে তেখেতসকলে যি ফাষ্টেগ আপোনালোকক দিব হয়তো সেই কোনবা বেংক বা কোনবা এটা অৰ্গেনাইজেশ্যনৰ পৰা লৈ পেলাই দিব জেনুইন থাকিব বাট আপুনি তেখেতসকলৰ পৰা যদি ল'বলৈ যায় এটা এক্সট্ৰা পইচা হয়তো ভৰিবলগীয়াত পৰিব পাৰে যেটো তেখেতসকলৰ কমিশন হিচাপে হয়তো তেখেতসকলে ল'ব তেনেকুৱা ক্ষেত্ৰত আপুনি বস্তুটো জানি আগবাঢ়ি তেনেকুৱা জায়গাৰ পৰা ল'ব নে নল'ব আপোনাৰ সুবিধা অনুযায়ী আপুনি ডিসিশন কৰি আগবাঢ়িলে ভাল কিন্তু মই এটাই কথা ক'ব বিচাৰো ফাষ্টেগৰ ক্ষেত্ৰত পৰাপক্ষত নিজৰ বেংক একাউণ্টটো লিংক নকৰাব যিটোৰ পৰা হয়তো ভৱিষ্যতে হ'বলগীয়া বহুখিনি অসুবিধাৰ সন্মুখীন আপুনি নোহোৱাকে থাকিব পাৰে আশা কৰিছো মোৰ এই গোটেই কথাখিনি আপোনালোকৰ কাৰণে বহুত উপযোগী হ'ব বুলি আৰু এই ফাষ্টেগৰ কথাখিনি জানি আপোনালোকে কেনেকুৱা পালে নিশ্চয় কমেন্টত জনাব বুলি আৰু এই কথাখিনি যাতে আপোনালোকৰ নিজৰ ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰে মোৰ এই ভিডিঅ'টো লাইক কৰে
আৰু আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰে আৰু বেল আইকনটো যাতে প্ৰেছ কৰে সো দ্যাট আমাৰ ভৱিষ্যতে আহিবলগীয়া ভিডিঅ'জ বিলাকৰ যাতে আপোনালোকে নটিফিকেশনছটো টাইমলি পাই থাকে সো থ্যাংক ইউ সো মাচ